কি কৰোঁ এতিয়া? ভয়ো লাগিছে পইচাটো খুজিব, আৰু নুখুজিলেও পাৰ্টিটো কেঞ্চেল হ'ব। নাই নাই, যি হ'লেও হ'ব, পাছত দেখা যাব। মুঠতে পাৰ্টি কেঞ্চেল কৰাত নাই। পাপা, পাপা, পইচা অলপ লাগিছিলে মানে। শুনি পাইছে নাই ও? নে পইচা কথা কোৱাৰ কাৰণে নুশুনাৰ ভাও জৰি আছে? পাপা, পাপা, কি হৈছে? ৰাতিপুৱা পেপাৰখন পঢ়ি থকা সময়ত হাল্লা কৰি আছ যে? নহয় মানে, পইচা অলপ লাগিছিলে। পইচা কিহৰ কাৰণে? মানে হেৰি। কি মানে হেৰি? মানে হেৰি যি কব লগা আছে সোনকালে ক। মানে হেৰি, এই নতুন বছৰ বুলি মানে লগৰীয়া কেইজন মানে মিলি আমি পাৰ্টি এটা খাম বুলি ভাবিছিলোঁ মানে। কোন কোন লগৰীয়া? নাৰায়ণ, স্পীড ডেকা, মনোজ ভাই আৰু মই। ক'ত খাবি? মনোজ ভাইহঁতৰ ঘৰত। কিমান সময়লৈকে চলিব পাৰ্টি? 12:30 বাজিব হ'বলা। এজনৰ কিমানকৈ পইচা তুলিছ? 1200 টকা। কি? কুকুৰৰ পোৱালি হাৰাম জাদা চাল্লা, তই মুখৰ পৰা কথা কৈছ নে পকৰৰ পৰা কথা কৈছ? এই চাল্লা, 1200 টকা লাগেতো এটা সাধাৰণ পিকনিক খাবলৈ। কুকুৰৰ পোৱালি চাল্লা, 1200 টকাকে 4,800 টকা হয়। ইমান খাবি তহঁতে, ইমান ৰাক্ষ তহঁতে। মোক কোনেও নক'লে চব জানো তহঁতৰ মই খেলা। নতুন বছৰৰ পাৰ্টি নামত দুনিয়াৰ ভৰ মদ ভাং বিড়ি চিগাৰেটৰ খেলাহে হ'ব তহঁতৰ। আৰে এজনে খুব বেছি বেছি হ'লে 1.5 পোৱা চাউল খাব, 26 টকা কেজিকে হ'লে 6.5 টকাৰ চাউল খাব এজনে, আৰু বাকী আলু হ'লে যেনিবা এজনে 5 টকাৰ আলু খাব, বাকী সেইবোৰ তেল নিমখ হালধি এইবোৰতো ঘৰৰ পৰা আনিব পাৰিছোঁ, আৰু যেনিবা বাকী অগৰং বগৰং খৰচ মিলাই এজনে খুব বেছি বেছি খাব 100 টকা খাব, বা 50 টকা লগাই দিছোঁ 150 টকাই খাব। আৰু কুকুৰৰ পোৱালি তহঁতক 150 টকাৰ জেগা লাগে 1200 টকা, মাথাটো খাই পেলালি মোৰ একদম, সেই দাখনৰ লৈ চকুকেইটা উলিয়াই দিম একদম। কি চাই আছে তেনেকে? হাত খৰচ দিছো এইটো, বাকী যি আলু লাগে, পিঁয়াজ লাগে, তেল লাগে, নিমখ লাগে, হালধি লাগে, চব ঘৰৰ পৰা যাবি নিজৰ খাব পৰা জোখত। পইচাটো নাপালে আমাৰ মাল খোৱা প্লানিংটো কি হ'ব? পাঁচশ টকা হ'লেও দিয়ক না।
অথনির পৰা মই কি বকি আছিলু আৰু এতিয়া কৈছ পাঁচ লাগে Ha, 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 ha.